9 April 2022 চন গুৱাহাটীত নিশা সংঘটিত হৈছিল এক নিৰহংস হত্যাকাণ্ড ঘৰত কোনো নথকাৰ সুযোগতে হত্যা কৰা হৈছিল অজিত চেতিয়াক হত্যাকাণ্ডৰ পাছতো তদন্ত লেহেমীয়া কৰিছিল মহানগৰ আৰক্ষীয়ে নতুন আৰক্ষী আয়ুক্ত দিগন্ত বৰাই দায়িত্বভাৰ গ্ৰহণ কৰাৰ পাছতে খোল খালে পুৰণি এই হত্যাকাণ্ডৰ ঘটনা প্ৰায় 11 মাহৰ পাছত আৰম্ভ তদন্ত গ্ৰেপ্তাৰ 5 জনকৈ হত্যাকাৰী 2022 চনৰ 9 এপ্ৰিলৰে এই ঘটনা নিশাৰ অন্ধকাৰৰ সুযোগতে হত্যা কৰা হৈছিল গাণনিক বিষয়া অজিত চেতিয়াক পত্নী আৰু সন্তান শিৱসাগৰৰ ঘৰলৈ গৈছিল এই সুযোগতে হত্যাৰ বলি হৈছিল অজিত চেতিয়া বিচনাত শুই থকা অৱস্থাত কাঠৰ টুকুৰাৰে প্ৰথমে মূৰত প্ৰহাৰ কৰি তাৰ পাছতে ডকাইতি কৰি সমগ্ৰ সামগ্ৰী লুটি নিছিল 5 জনীয়া গেংটোৱে যোৱা বছৰৰ এপ্ৰিল মাহৰ 9 তাৰিখ আৰু 10 তাৰিখৰ মাজৰ ৰাতিটোত এটা হত্যাকাণ্ড সংঘটিত হৈছিলে সেই হত্যাকাণ্ডৰ ভিক্টিম আছিলে অজিত চেতিয়া বুলি এজন লোক তেখেতৰ বয়স আছিলে 60 বছৰ আৰু তেখেত আমাৰ যিটো এমট্ৰন অৰ্গেনাইজেশ্যনৰ এজন এমপ্লয়ী আছিলে তেখেতৰ পৰিয়াল ঘৰত নাছিলে তেতিয়া তেওঁ অকলে আছিলে সেইকেইদিন পৰিয়াল গৈছিলে শিৱসাগৰলৈ 10 তাৰিখে ৰাতিপুৱা তেখেতৰ পৰিবাৰে তেখেতক যেতিয়া ফোন কৰি ফোনত পোৱা নাই তেতিয়া ওচৰ চুবুৰীয়াৰ হতুৱাই খবৰ লৈ দেখিলে যে ঘৰৰ খিৰিকীও ভঙা আছে গ্ৰিল ভঙা আছে দৰ্জা খোলা আছে তেতিয়া ভিতৰত সোমাই গৈ দেখিলে যে তেখেতৰ নিজৰ বিচনাত মৃত অৱস্থাত পৰি আছে আৰু হেড ইঞ্জুৰি আছে মূৰত আঘাত আছে আৰু তেওঁৰ সৰ্বশৰীৰত তেজ সেই সময়ত জালুকবাৰী আৰক্ষীয়ে সন্দেহৰ আৱৰ্তত মঞ্জুৰ আলী নামৰ এজনক গ্ৰেপ্তাৰ কৰিছিল কিন্তু সেই সময়ত কোনো তথ্য বিশেষভাৱে লাভ নকৰাৰ বাবে থমকি ৰৈছিল তদন্ত প্ৰক্ৰিয়া ঘৰখনত বস্তুবিলাক খুব সিঁচৰিত হৈ আছিলে বিশৃংখল অৱস্থাত আছিলে আলমাৰি খোলা আছিলে গতিকে তাৰ পৰা এটা সন্দেহ কৰা হৈছিলে যে ঘৰৰ পৰা কিছু বস্তু লুট কৰি লৈ গৈছে যিখিনি প্ৰাথমিক তদন্ত কৰিব লাগে প্ৰাথমিক তদন্ত কৰি গুৱাহাটী পুলিচে সেই সময়ত এজন সন্দেহত এজন ব্যক্তিক আটক কৰিছিলে মঞ্জুৰ আলী বুলি কিন্তু তেওঁৰ ইণ্টাৰগেশ্যনত বিশেষ একো তথ্য পোৱা নগ'ল আৰু তাৰ পিছত ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন এটা সময়ত গৈ ৰৈ গ'লগৈ কাৰণ কোনো তথ্য আৰু এই কেছটোৰ বিষয়ে সংগ্ৰহ কৰিব পৰা নগ'ল বাংগালুৰুৰ পৰা এজন সন্দেহজনক ব্যক্তিক আটক কৰি অনাৰ পাছতেই সমগ্ৰ তথ্য পোহৰলৈ আহিছিল ছাইদুৰ ৰহমান ওৰফে গেলাক 25 ফেব্ৰুৱাৰীত গ্ৰেপ্তাৰ কৰিছিল জালুকবাৰী আৰক্ষীয়ে এই সমগ্ৰ ঘটনাৰ মাষ্টাৰ মাইণ্ড আছিল এই ছাইদুৰ ওৰফে গেলা তাৰ পাছতেই চোৰাত জামাল ওৰফে কালুক গ্ৰেপ্তাৰ কৰিছিল পতাশিল আমবাৰীৰ পৰা আনফালে আব্দুল ৰচিদ বোলা এজনক গ্ৰেপ্তাৰ কৰিছিল বৰপেটাৰ পৰা ৰফিকুল ইছলাম ওৰফে গেণ্ডাকো গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে দিলবাৰ খান সোণাৰীৰ এজনো ইতিমধ্যে জেলত আছে এই 5 জনীয়া দলটোৱে পূৰ্বৰে পৰা বিভিন্ন ডকাইতি কাণ্ডৰ সৈতে জড়িত আছিল ৰিচেণ্টলি আমি যেতিয়া এই গোটেই আমাৰ যিখিনি চেনচেশ্যনেল বা ইম্পৰ্টেণ্ট কেচেছ আছে সেই কেচখিনি ৰিভিউ কৰি থাকোঁতে তাৰে এটা ইম্পৰ্টেণ্ট কেছ আমি হাতত লৈছিলোঁ এই জালুকবাৰী থানাৰ এই কেছটো যিটো ঘটনাৰ খোলাচা হোৱা নাছিলে বা অভিযুক্ত ধৰা পৰা নাছিলে আমাৰ ক্ৰাইম ব্ৰাঞ্চৰ এটা স্পেচিয়েল টীম ফৰ্ম কৰা হ'ল জালুকবাৰী থানাৰ অ' চিও লগত থাকিল প্ৰেজেণ্ট অ' চি যি আছে আমি জিৰ' ইন কৰিলোঁ এজন সন্দেহজনক ব্যক্তিৰ ওপৰত যে এইজন সন্দেহজনক ব্যক্তি এই কেছটোৰ সৈতে জড়িত থাকিব পাৰে পূৰ্বৰ পৰা ডকাইতিৰ বাবে টাৰ্গেট কৰি আছিল অজিত চেতিয়া লুট কৰা সামগ্ৰী সমানে ভগাই পুনৰ নিজৰ কামত ব্যস্ত হয় ডকাইতৰ দলটো এডাল সোণৰ চেইন কালু নামৰ অভিযুক্তৰ পত্নীৰ পৰা উদ্ধাৰ কৰিছে বৰ্তমান আৰক্ষীয়ে এপাত খাৰু অন্যতম অভিযুক্তৰ হাতৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষীয়ে দীৰ্ঘদিনৰ মূৰত কেইবাটাও হত্যাকাণ্ডৰ ঘটনা সমাধান হ'ল যদিও সময়ত আৰক্ষীৰ তদন্তৰ গাফিলতিৰ কথা আওপকীয়াকৈ স্বীকাৰ কৰে আৰক্ষীৰ আয়ুক্তগৰাকীয়ে